এটি সন্ধিয়া ফ্লাইঅভাৰ চানমাৰীৰ সৈতে একেই আছা। মই ক'লো ভাল লাগিছে, পুৰণি দিনবোৰ মনত পৰি গ'ল। তেওঁ ক'লে অঁ হয় নেকি, ফ্লাইঅভাৰৰ সন্ধিয়া তুমি আৰু মই, লগতে তোমাৰ মাৰ ঘৰৰ পৰা তোমালৈ কল, কুশলে আছানে তুমি? তেওঁ আকৌ ক'লে হয় বাৰু। তুমি চাগে পাহৰিলা শিলপুখুৰীৰ পৰা চানমাৰি ফ্লাইঅভাৰলৈ সেই সন্ধিয়াটি য'ত বহু কথাই জুমুৰি দি আছিল তোমাক আৰু মই, সঁচাকি মিছাকি। কথাবোৰ কবিতা বুলিলা তুমি, চিনাকি কৰি দি আছিলোঁ তোমাক, সঁচাই আজি কবিতাৰে বুলিছা খোজ। জীৱনৰ কবিতা লিখি পৃষ্ঠাবোৰ উকা কৰি নাৰাখিবা, নিতে নতুন কবিতাৰ ভাষা আৰু অনুভৱৰ অনুভূতি লৈ প্ৰকাশি যাবা, তেওঁ বঢ়িয়া বুলিলে। সঁচাই লিখাবোৰ যদি সাহিত্য হ'ল হয় কি যে ভাল লাগিল হয়। আচলতে বঢ়িয়াই হয় চাগে তোমাৰ ভাগুন, তেওঁ আকৌ ক'লে। আপুনি বেয়া পাইছে? কোনবোৰ কথাই নে তোমাক বেয়া লগায় সুধিছানে নিজক? আউন লগা জালুকবাৰীৰ পৰা শিলপুখুৰীয়ে জানো তোমাক অভিমান কৰে? নকৰে নহয়, কৃষ্ণচূড়া ফুলিলেই জানো বহাগ আহে। এজাক নিৰৱতাই তোমাৰ বেয়া পোৱাৰ কথাকে কৈ যায়, উলাহেৰে হেঁপাহেৰে।